প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা কঁঠাল গুটি দমৰ ৰেচিপি এটা লৈ আহিছোঁ। এনেদৰে বনালে খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। এয়া মই অলপ কঁঠাল গুটি লৈ লৈছোঁ। এতিয়া কঁঠাল গুটিৰ বাকলিখিনি ভালদৰে গুচাই ল'ম। এতিয়া এটা প্ৰেছাৰ কুকাৰত অলপ পানী লৈছোঁ আৰু তাতে বাকলি গুচাই লোৱা কঁঠাল গুটিখিনি দি দিছোঁ। এতিয়া কঁঠাল গুটিখিনি আমি সিজাই ল'ম। হাই ফ্লেমত 1 বা 2টা চিটি আহিবলৈ দিম। আৰু এয়া কঁঠাল গুটিখিনি ধুনীয়াকৈ সিজিলে এতিয়া মই বাতি এটালৈ উলিয়াই লৈছোঁ। কঁঠাল গুটিখিনি অলপ ঠাণ্ডা হোৱাৰ পিছতে ওপৰৰ ৰঙা বাকলিটো এনেদৰে এৰুৱাই দিছোঁ, বা সিজোৱাৰ আগতে আপোনালোকে এৰুৱাই ল'বও পাৰে। এয়া মোৰ বাকলিখিনি ভালদৰে গুচাই লোৱা হৈ গ'ল। এতিয়া আহক আমি বনাবলৈ আৰম্ভ কৰোঁ। গেছত কেৰাহী এখন পাতি দিছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে জোখমতে মিঠাতেল দিছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হোৱাত ইয়াতে সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ পাঁচফোৰণ দিছোঁ, এটা শুকান জলকীয়া আৰু এখিলা তেজপাত দিছোঁ। গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। পাঁচফোৰণখিনি ফুটি অহাত ইয়াতে 2টা মিডিয়াম চাইজৰ পিঁয়াজ এনেদৰে পিচি পেলাই দি দিছোঁ, বা মিহিকৈ কাটি পেলাই দিবও পাৰে। এতিয়া কম জুইতে পিঁয়াজখিনি অকণমান সময় ভাজি ল'ম। এইখিনি সময়তে জোখমতে হালধি আৰু অকণমান জলকীয়া গুড়ি দি দিছোঁ। জলকীয়া গুড়ি আপোনালোকে নিজৰ জোখত দি ল'ব। আৰু গোটেইখিনি ভালদৰে লৰাই লৈছোঁ। পিঁয়াজখিনি অকণমান সময় ভাজি লোৱাৰ পিছতে ইয়াত ডাঙৰ চামুচেৰে এচামুচ আদা নহৰু খুন্দি পেলাই দি দিছোঁ। আৰু এতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে কেইছেকেণ্ডমান ভাজি ল'ম। তাৰপিছতে ইয়াতে দিছোঁ সৰু চামুচেৰে এচামুচ জিৰা গুড়ি আৰু এচামুচ ধনিয়া গুড়ি। ইয়াত আপোনালোকে অন্য মছলা ব্যৱহাৰ কৰোঁ বুলিলেও কৰিব পাৰে। এতিয়া গোটেইখিনি ভালদৰে লৰাই লৈ আকৌ কেইছেকেণ্ডমানৰ কাৰণে ভাজি ল'ম। এয়া মছলাখিনি ভালদৰে ভজা হৈ গ'ল। দেখিছে তেল বিৰিঙি আহিছে। এইখিনি সময়তে বইল কৰি ৰখা কঁঠাল গুটিখিনি যোগ কৰি দিছোঁ। আৰু কেইটামান কঁঠাল গুটি এনেদৰে পিটিকা কৰি দি দিব। তেতিয়া অলপমান ডাঠ হ'ব, যিহেতু আমি ইয়াত আলু ব্যৱহাৰ কৰা নাই। এতিয়া অকণমান সময় এনেদৰে ভাজি ল'ম। এইখিনি সময়তে সোৱাদ অনুসৰি নিমখ যোগ কৰি লৈছোঁ। এতিয়া কম জুইতে কঁঠাল গুটিখিনি 1-2 মিনিটমানৰ কাৰণে এনেদৰে ভাজি ল'ম। এয়া মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া মই ইয়াতে পানী যোগ কৰিছোঁ। পানী আপোনালোকে নিজৰ হিচাপত দি ল'ব, যিমানখিনি পাতল বা ডাঠ কৰিব বিচাৰে। এয়া মই জোখমতে পানী দি ল'লোঁ। মই বহুত বেছি জোল নকৰোঁ। আৰু এতিয়া ভালদৰে উতলিবলৈ দিম। যিহেতু আমি কঁঠাল গুটিখিনি সিজাইয়ে লৈছোঁ, সেইবাবে বহুত বেছি সময় নালাগে, খুব কম সময়তে হৈ যায়। এইখিনি সময়তে ইচ্ছা কৰিলে কেঁচা জলকীয়া দি ল'বও পাৰে। আৰু এতিয়া মই ঢাকনিখন লগাই দিছোঁ। গেছৰ ফ্লেমটো হাই কৰি ভালদৰে উতলিবলৈ দিছোঁ আৰু মাজে মাজে লৰাই আছোঁ। এয়া মোৰ ভালদৰে উতলাই লোৱা হৈ গ'ল। দেখিছে আগতকৈ কিমানখিনি ডাঠ হৈ পৰিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঢাকনিখন লগাই 10 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিব। তাৰপিছতে পৰিৱেশন কৰিব। এনেদৰে বনোৱা কঁঠাল গুটিৰ দম ভাত, ৰুটি, লুচি, পৰঠা সকলোৰে লগতে খাই ভাল লাগে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি এনেদৰে বনাই খোৱা নাই, এই পদ্ধতিৰে এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।